হ্যালো ভিউয়ার্স, ওয়েলকাম টু মাই চ্যানেল স্মার্ট হোম। পৃথিবীর এই যে দুর্যোগৰ সময় আহি পৰিছে, এই সময়টোত আমাৰ চৰকাৰে কিমান বেছি প্ৰব্লেম ফেচ কৰিবলগীয়া হৈছে আপোনালোকে এবাৰ ভাবি চাইছেনে? তেওঁলোকে কেনেকৈ পইচা মেনেজ কৰিছে, কেনেকৈ ইমানখিনি মানুহক মেনেজ কৰিব পাৰিব এবাৰ হ'লে ভাবি চাইছেনে? যিমানবোৰ আমাৰ চৰকাৰী এমপ্লয়ি আছিলে তেওঁলোকক ঘৰতে থাকিব দিছে, ষ্টিল তেওঁলোকক দৰমহা দিয়ে আছে। যিবোৰ প্ৰাইভেট কোম্পানী আছিলে, অকল অসমৰে বুলি কোৱা নাই, গোটেই বিশ্বৰে যিবোৰ প্ৰাইভেট কোম্পানী আছে, তাৰো এমপ্লয়িবোৰক আপোনাৰ কামখিনি কমাই দিব লগা হৈছে, তেওঁলোকক শ্বিফ্ট ৱাইজ ডিভাইড কৰিব লগা হৈছে। গতিকে ডেফিনেটলি তেওঁলোকৰো ইনকামটো কমি আহিছে। তাৰ উপৰঞ্চি আমাৰ যিটো সমাজৰ যিটো লেভেল, ধৰি লওক আপোনাৰ ৰিক্সাৱালা, ঠেলাৱালা বা যিবোৰ মানুহে আমাৰ ডেইলি হাজিৰা কৰি পইচা গোটাই ভাত খাই থাকে, তেওঁলোকৰতো এতিয়া ইনকাম নাই বুলিয়েই ক'ব লাগিব। গতিকে মানে সেইখিনি মানুহক আমাৰ চৰকাৰে সহায় কৰি আহিছে, তেওঁলোকক খোৱা বোৱাৰ যোগাৰ লৈছে। গতিকে আপুনি এবাৰ ভাবি চাইছেনে আমাৰ চৰকাৰখনে ইমানখিনি টকা কেনেকৈ মেনেজ কৰিব? তাৰ উপৰঞ্চি যদি বেমাৰত পৰিবলৈ হয়, সেই মানুহখিনিৰ ট্ৰিটমেণ্টটোতো আছেই, যিটো ট্ৰিটমেণ্টত খৰচৰ পৰিমাণো বাঢ়ি যায়। ইমানখিনি পইচা আমাৰ চৰকাৰে কেনেকৈ মেনেজ কৰিব এবাৰ ভাবি চাইছেনে? এবাৰ আমাৰ সমাজৰ এজন সচেতন নাগৰিক হিচাপে এবাৰ ভাবি চাওকচোন, যদি আপুনি নিজে বা আপোনাৰ ফেমিলি মেম্বাৰক বা আপোনাৰ বন্ধু বা ফ্ৰেণ্ড চাৰ্কুলক কৈ হ'লেও অলপমান টকা হ'লেও যদি আপুনি CM ৰিলিফ ফাণ্ডত জমা কৰিব পাৰে, তেতিয়া আমাৰ চৰকাৰৰ কাৰণে বহুত বেছি উপকাৰী হ'ব। মই জমা কৰিছোঁ, মোৰ ফেমিলি মেম্বাৰ্ছখিনিয়ে জমা কৰিছে, আমি 500, 1000 যি পাৰোঁ, যি সাধ্য হয় সেইটোমতে জমা কৰিছোঁ। আশা কৰোঁ আপোনালোকে প্ৰত্যেকজনে এজন সচেতন নাগৰিক হিচাপে মিনিমাম 10 টকা, 20 টকা, 100 টকা, 200 টকা, 1000 টকা যি পাৰে, প্লিজ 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 অসমৰ এই দুৰ্যোগৰ সময়ত নিজৰ ফালৰ পৰা সহায়ৰ হাত আগবঢ়াওক আৰু পাৰিলে CM ৰিলিফ ফাণ্ডত জমা কৰক। মই জমা কৰা যিটো প্ৰচেছ আছে, সেই প্ৰচেছটো মই আপোনালোকক শিকাই দিম, আপোনালোকে চাই থকা ভিডিঅ'টো। তো আপোনালোকে সেই প্ৰচেছটোৰ মতে যদি আপুনি কৰি যায়, তেতিয়াহ'লে ছাকচেছফুলি আপুনি এটা পইচা জমা কৰিব পাৰিব। তো আহক এতিয়া আমি সেই প্ৰচেছটো চাই লওঁ, কেনেকৈ আপুনি গোটেই প্ৰচেছটো কৰিব লাগিব আহক আমি চাই লওঁ এবাৰ। এতিয়া আপোনালোকে আপোনালোকৰ মোবাইলত থকা যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব। মই ইয়াত ক্ৰমটো অ'পেন কৰি লৈছোঁ। ইয়াত যিটো ওপৰত এড্ৰেছৰ কাৰণে স্পেচ দিছে, তাত আপুনি লিংকটো পেষ্ট কৰি দিব। এই লিংকটো আপুনি তলত ডেছক্ৰিপশ্যন বক্সত পাই যাব, তাৰ পৰা কপি কৰি আনি ইয়াত পেষ্ট কৰি ল'ব। তাত চাৰ্জ কৰিলে লগালগ আপোনালোকে এখন পেজ ওলাব, অলৰেডি ৰিলিফ ফাণ্ড বুলি। তো আপুনি এইখন স্ক্ৰল কৰি আনি তলৰে ডনেশ্যন নাও বুলি যিটো আছে, সেইটোত আপুনি ক্লিক কৰি দিব। তাৰপাছত এটা নতুন পেজ অ'পেন হ'ব, তললৈ আহি এই চেকবক্সটোত আপুনি ক্লিক কৰি প্ৰচেছ কৰি দিব। তাৰপাছত এটা আন এটা পেজ অ'পেন হ'ব, ইয়াত আপুনি এইটো ছিলেক্ট কৰিব লাগিব। ইয়াত আপোনাৰ অপশ্যনটো আহি যাব অট'মেটিকেলি, ছিলেক্ট কৰিলে লগালগ আপোনাৰ এইখিনি ডাটা ৰিকুৱাৰমেণ্ট হ'ব। তো আপুনি এই ডাটাখিনি ফিল আপ কৰি এণ্ডত এই আপোনাৰ ভেৰিফিকেশ্যন কোডটো দি ছাবমিট বাটনটো ক্লিক কৰিব লাগিব। আদাৰৱাইজ যদি আপোনাৰ কিবা ভুল হৈ যায়, তেতিয়াহ'লে আপুনি ৰিছেট বাটনটো ক্লিক কৰি আকৌ প্ৰথমৰ বস্তুখিনি ফিল আপ কৰি আনি ছাবমিট বাটনটো ক্লিক কৰি দিব। ছাবমিট বাটনটো ক্লিক কৰি দিয়াৰ লগালগ আপোনাৰ ডাটাখিনি যদি জেনুইন হয়, তেতিয়া আপোনাৰ এই পেজটো খোল খাই আহিব। ইয়াত আপুনি কনফাৰ্ম পেজটো ক্লিক কৰিলে আপোনাৰ পে'মেণ্টৰ পেজটো আহিব। ইয়াত দিয়া আছে নেট বেংকিং, কাৰ্ড পে'মেণ্ট, তাৰপাছত আপোনাৰ আদাৰ পে'মেণ্ট মোডছ, যিটো অপশ্যন আপোনাৰ কাৰণে এভেইলেবল হ'ব সেইটো আপুনি ক্লিক কৰিব। মই ইয়াত ডেবিট কাৰ্ডৰ যিটো অপশ্যন আছে সেইটো ক্লিক কৰিছোঁ। এয়া ইয়াত ডেবিট কাৰ্ডৰ কাৰণে বাকী ইনফৰ্মেশ্যনখিনি আহি পৰিছে, আপুনি নিজৰ কাৰ্ডৰ ইয়াৰ ডিটেইলছখিনি দিব। তাৰপাছত আপুনি এই পে' অপশ্যনটোত ক্লিক কৰি দিব লাগিব। ইয়াত পে' অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ এখন নতুন পেজ খোল খাব। তাত আপোনাক এটা OTP বিচাৰিব, য'ত আপোনাৰ ফোন নম্বৰ যিটো দিয়া আছে তাৰ লগত লিংক আপ হোৱা OTPটো আহিব, সেইটো আপুনি পুট কৰি দিয়াৰ লগে লগে আপোনাৰ পে'মেণ্ট আপোনাৰ ডনেশ্যনটো যদি ছাকচেছফুল হয়, তেতিয়াহ'লে যিটো বেংকৰ থ্ৰু আপুনি ডনেট কৰিছে, সেই বেংকৰ লগত যিটো আপোনাৰ মোবাইল নম্বৰ কানেক্ট হৈছে বা আপুনি লিংক দি থৈছে, সেই মোবাইল নম্বৰটোত এটা মেছেজ আহি যাব। মই ছাইডত দেখুৱাই দিছোঁ, মোৰ যিটো কনফাৰ্মেশ্যন মেছেজ আহিছে সেইটো ছাইডত আপুনি পাই যাব, তেনেকৈ আপোনালোকেও এটা পাই যাব। তেতিয়া আপুনি গম পাব যে আপোনাৰ ডনেশ্যনটো ছাকচেছফুল হৈছে। এইখিনিতে মই আপোনালোকক আৰু এটা কথা কওঁ, আপোনালোকে জানেনে বাৰু আমাৰ অসমত, অনলি আমাৰ অসমৰ ভিতৰতে, গাঁৱে ভূঞে চহৰে নগৰে আশে পাশে টোটেল হিচাপ কৰিলে আমাৰ মোবাইল ইউজাৰৰ সংখ্যা ওলাব 10.25 মিলিয়ন্স। এইটো বহুত ডাঙৰ আপোনাৰ এটা নাম্বাৰ হয়। আৰু যদি প্ৰত্যেকজন মানুহে
প্রত্যেকজন মোবাইল ইউজারে মিনিমাম 10 টকাকে হলেও ডোনেট করে, তেতিয়া জানেনে আপনাদের কিমান পয়সা ডোনেট করা হবো আমার রাইজর ফালের পৰা সরকার কারণে, সেইটো হবগে 102.5 মিলিয়ন, ইমান এটা অ্যামাউন্ট আপনি ডোনেট করা হব। তারপর যদি আপনি 100 টকাকে ডোনেট করে তেতিয়া হব 1025 মিলিয়ন, আর যদি আপনি 500 টকাকে ডোনেট করে তেতিয়া হব 5125 মিলিয়ন। আপনি এবার ভাবি চাইছেন এইটা কিমান ডাঙর অ্যামাউন্ট হব পারে। আমি প্রত্যেকজন নাগরিকে যদি এইটো আমার ফলের পৰা সরকার কারণে করণীয় বলে ভাবি আমি এইটো ডোনেট করো, তেতিয়া হলে আমার অসম সরকারে এই দুর্যোগের সময়ত একটা ডাঙর রিলিফ পাব, আমার নিচিনা রাইজকে সহায় করব পারিব। প্লিজ অলপো দেরি নকৰিব, এই ভিডিওটো চোৱাৰ পাছতে লগালগ আপোনালোকে এই মই দিয়া লিংক থ্রো, মই তলত আপোনালোকে লিংকটো দি দিছোঁ বাৰু, সেই লিংকৰ থ্রো আপোনালোকে ডোনেশ্যন ষ্টাৰ্ট কৰক। যি পাৰে 10 টকা, 20 টকা, 50 টকা, 100 টকা, 500 টকা, 1000 টকা যি হয় প্লিজ ডোনেট কৰক। এইটো সময়ত আমাৰ চৰকাৰক আমি সহযোগিতা দিয়াটো অতি প্ৰয়োজনীয়। যেতিয়া আমাৰ দেশত বানপানী হয় তেতিয়াহ'লে আমাৰ প্ৰত্যেকজন নাগৰিক আমি আগবাঢ়ি আহোঁ যাতে আমি বানপানীত যিখিনি ব্যক্তি ক্ষতি হৈছে তেওঁলোকক সহায় কৰিব পাৰোঁ। আৰু এতিয়া যিটো চিটুৱেশ্যন হৈছে, যিটো কৰোণা ভাইৰাছৰ ডিজিজৰ কাৰণে আমাৰ যিটো এটা পৰিৱেশ সৃষ্টি হৈছে, যিটো এটা আমাৰ প্ৰব্লেম সৃষ্টি হৈছে, এইটোতো তাতকৈও এটা ডাঙৰ চিটুৱেশ্যন বুলি মই ক'ব লাগিব, কাৰণ গোটেই পৃথিৱীখনেই ইয়াৰ মাজত আহি পৰিছে। গতিকে আমি ডোনেট কৰাটো অত্যন্ত প্ৰয়োজনীয় হৈ পৰিছে। গতিকে আপুনি যিমান পাৰে এই ভিডিঅ'টো আপোনাৰ ফ্ৰেণ্ড চাৰ্কলৰ মাজত শ্বেয়াৰ কৰিব, আৰু যিমান পাৰে এতিয়াৰ পৰাই আপুনি ডোনেট কৰিবলৈ আৰম্ভ কৰক। আপুনি কৰক, আপোনাৰ ঘৰৰ প্ৰত্যেকজন ব্যক্তিকে কৰক। ধন্যবাদ।